Hello friends, welcome to my YouTube channel. আজি আমি আলোচনা কৰিম মাইক্ৰসফট ৱৰ্ডত পিকচাৰৰ বিষয়ে। মানে মাইক্ৰসফট ৱৰ্ডৰ জৰিয়তে পেজ এটাত আমি কেনেকৈ ফটো এড কৰিব লাগে আৰু বিভিন্ন ধৰণৰ ষ্টাইল কেনেকৈ লগাব পাৰি ফটোৰ লগত, লগতে বিভিন্ন ধৰণৰ ইফেক্ট কেনেকৈ দিয়া হয় সেই বিষয়ে আলোচনা কৰিম। আপুনি মাইক্ৰসফট ৱৰ্ডৰ এই ইনচাৰ্ট টেবত লক্ষ্য কৰিলে দেখা পাব তাতে পিকচাৰ অপশ্যন আছে। এই পিকচাৰ অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ কম্পিউটাৰৰ পিকচাৰৰ ফাইলটো ওপেন হৈ যাব। এই পিকচাৰৰ ডেস্কটপৰ পৰা হোক বা য'ৰ পৰা হোক আপোনাৰ য'ত ফটো আছে তাৰ পৰা আপুনি যিকোনো এটা ফটো সিলেক্ট কৰিব। সিলেক্ট কৰাৰ পিছত যদি আপুনি ইনচাৰ্ট কৰি দিয়ে তথাপিও ফটোটো পেজটোত আহি যাব, নাইবা আপুনি যদি ফটোৰ ওপৰত ডাবল ক্লিক কৰি দিয়ে এনেকৈ তথাপিও আপোনালোকে দেখা পাব যে পেজটোত ফটোটো আহিছে। আপোনাৰ যদি পেজটোত ফটোৰ সাইজটো ডাঙৰ হৈ আহিছে তেনেহ'লে আপুনি যদি কাৰ্সাৰটো ফটোৰ কৰ্নাৰত লৈ যায় তেনেহ'লে আপোনাৰ দুটা কাৰ্সাৰ আহিব। এই কাৰ্সাৰটো কৰ্নাৰটো ধৰি কিনে মানে মাউচৰ লেফ্ট সাইডত ধৰি কিনে এনেকৈ ভিতৰৰ ফালে টানি দিব, দেখা পাব যে ফটোৰ সাইজটো লাহে লাহে সৰু হৈ আছে। যদি আপোনাৰ মাউচৰ ওপৰত আপোনাৰ কামাণ্ডটো ইমান ভাল নহয়, অৰ্থাৎ আপুনি যদি মাউচটো ইমান ভালদৰে চলাব নোৱাৰে, নো প্ৰব্লেম। আপুনি ফৰমেট টেবত লক্ষ্য কৰিলে দেখা পাব যে ফৰমেট টেবৰ একেবাৰে সোঁফালে এটা সাইজ অপশ্যন আছে। এই সাইজ অপশ্যনত আমি ইয়াতে হাইট আৰু ৱেট এটা অপশ্যন পাম। ইয়াতে গৈ কিনে আমি ফটোটোৰ হাইট আৰু ৱেটটো কম বেছি কৰিব পাৰোঁ। আপোনাৰ যিমানখিনি হাইট লাগে আপুনি ইয়াতে লিখি কিনেও কৰিব পাৰে, নাইবা এই সৰু সৰু কাৰ্সাৰবোৰত ক্লিক কৰি কিনেও ফটো এটাৰ হাইট আৰু ৱেট মিলাব পাৰে। ফ্ৰেণ্ডছ, এতিয়া যদি মই এই ফটোটো ধৰি কিনে এনেকৈ লৰচৰ কৰিব বিচাৰোঁ, মানে ফটোটোৰ লোকেশ্যনটো চেঞ্জ কৰিব বিচাৰোঁ, হোৱা নাই। তাৰ কাৰণে আমি কি কৰিম, এই ফৰমেট টেবত ক্লিক কৰিম। ফৰমেট টেবত ক্লিক কৰিলে আপোনালোকে এৰেঞ্জত এটা অপশ্যন দেখা পাব যিটোৰ নাম হ'ল ৰেপ টেক্স। এই ৰেপ টেক্সত ক্লিক কৰিলে আপোনাৰ তলত এখন চাৰ্ট খুলি আহিব। ইয়াতে বিভিন্ন ধৰণৰ অপশ্যন আছে, স্কুৱেৰ, টাইট, তাৰপিছত টপ এণ্ড বটম, বিহাইণ্ড অফ টেক্স, ইন ফ্ৰণ্ট অফ টেক্স। এতিয়া এইখিনিৰ কি কাম মই এইটো আলোচনা কৰিম। আপুনি যদি স্কুৱেৰ কৰি দিয়ে, স্কুৱেৰ কৰিছোঁ, এতিয়া চাওক ফটোটো মই অতি সহজতে লৰচৰ কৰিব পাৰিছোঁ, তো এইটো আছেই কথাটো। আকৌ এই ফটোটোৰ একেবাৰে পেজটোত এডজাষ্ট হৈছে, মানে ফটোটোৰ লগতে লিখাখিনি সোঁফালে ঠাই অলপ আছে, তাতো লিখাখিনি আহিছে। ইয়াৰ পৰা যদি মই বেলেগ অপশ্যন চিলেক্ট কৰোঁ, ইয়াতে আছে টপ এণ্ড বটম কৰি দিলে আপোনালোকে দেখা পায় যে ফটোটোৰ সোঁফালে হওক বাওঁফালে হওক বহুত জাগা এনেই খালী পৰি থাকে, যিখিনি আমাৰ পেজটো এনেই বহল কৰাত অলপ অসুবিধা কৰে। আমি ইয়াৰ পৰা কি কৰি দিম, স্কুৱেৰ কৰিব পাৰোঁ। ইয়াতে যদি মই ইন ফ্ৰণ্ট অফ টেক্স কৰি দিওঁ, ইন ফ্ৰণ্ট অফ টেক্স কৰি দিলে আমাৰ কি হ'ব, মানে ফটোটো আমাৰ টেক্সৰ ওপৰত আহিব। আৰু বিহাইণ্ড অফ টেক্স কৰি দিলে কি হ'ব, আমাৰ যিটো ফটো আছে এইটো টেক্সৰ তলত গুচি যাব। এতিয়া ইয়াৰ পৰা আপোনাৰ যিটো সুবিধা, যিটো ভাল লাগে সেই পইণ্টটো আপুনি চিলেক্ট কৰিব পাৰে। সাধাৰণতে মই ইয়াতে স্কুৱেৰটো ক্লিক কৰিলোঁ। এতিয়া স্কুৱেৰ ক্লিক কৰিছোঁ, ফটোটো মোৰ একেবাৰে পাৰফেক্ট হৈছে, মানে ফটোটো অলপ লৰচৰ অসুবিধা হৈছে, প্লাছ ফটোটোৰ বাওঁফালে অলপ খালী ঠাইও এৰা নাই, সোঁফালে অলপ খালী ঠাইও এৰি দিয়া নাই, মানে সকলোতে লিখা দি ফিল আপ হৈ আছে। এতিয়া আপোনালোকে চাইজত লক্ষ্য কৰিলে দেখা পাব যে ইয়াতে ক্ৰপ অপশ্যন আছে। ক্ৰপ মই ইয়াতে ক্লিক কৰিলোঁ। ক্ৰপত ক্লিক কৰাৰ লগে লগে ফটোটোৰ চাৰিওফালে কিছুমান ব্লেক পইণ্ট আহি গৈছে। এই যিকোনো এটা পইণ্ট মই এনেকৈ মাউচেৰে ধৰি কিনে ফটোটো ক্ৰপ কৰি লৈছোঁ। একেবাৰে মই আধা কৰি দিছোঁ, দি কিনে এণ্টাৰ প্ৰেছ কৰিছোঁ। দেখা পাইছে যে ফটোটো আধৰুৱা হৈ গৈছে। এতিয়া ফটোটোৰ কি কৰিম, মই এই ৰোটেট অপশ্যনত গৈ কিনে ফ্লিপ হৰিজেণ্টেল কৰি দিম। ৰোটেট অপশ্যনত আমাৰ কি আছে, ফ্লিপ হৰিজেণ্টেল।
প্ৰথমতে মই এইটো ডুপ্লিকেট কৰি ল'ব লাগিব মই অলপ ডুপ্লিকেট কৰি লওঁ ফটোটো মাইক্ৰ'ছফ্ট ৱৰ্ডত ফটো এটা ডুপ্লিকেট কৰাৰ শ্বৰ্টকাট কিটো হৈছে কণ্ট্ৰল ডি এটা কণ্ট্ৰল ডি প্ৰেছ কৰিছোঁ দেখা পাইছে এইটো দুটা ফটো হৈ গৈছে ডুপ্লিকেট কৰিছোঁ মই এতিয়া মই কি কৰিম ৰোটেটত যাম আৰু ৰোটেটত গৈ ফ্লিপ হৰিজেণ্টেল ক্লিক কৰিছোঁ ফ্লিপ হৰিজেণ্টেল ক্লিক কৰাৰ লগে লগে দেখা পাইছে মোৰ যেটো ফটো মই ক্ৰপ কৰিছিলোঁ তাতে মিৰৰ ইফেক্ট আহি গৈছে মিৰৰ ইফেক্ট অকল যে ফটোশ্বপতে আমি মিৰৰ ইফেক্ট দিব পাৰোঁ এনেকুৱা নহয় এই মাইক্ৰ'ছফ্ট ৱৰ্ডতো মই মিৰৰ ইফেক্ট দিছোঁ এইটো মই এনে জাষ্ট এনজয় আৰু চিলৰ কাৰণে দেখালোঁ জাষ্ট চিল এইটো অলপ ইমান লাগতীয়া মাইক্ৰ'ছফ্ট ৱৰ্ডত লাগতীয়া নহয় জাষ্ট শিকাৰ কাৰণে মই এইটো দেখালোঁ এতিয়া মই কি কৰিম কণ্ট্ৰল জেডৰ সহায়ত আনডো কৰি ল'ম নহ'লে মই কণ্ট্ৰল এনৰ জৰিয়তে নতুন এটা পেজে লৈ লওঁ কণ্ট্ৰল এন নিউ পেজ আহি গ'ল ইয়াতে মই দুটামান ফটো ল'ম দুটা তিনিটা আপোনাৰ যিমান লাগে তাৰ কাৰণে মই ইনচাৰ্ট পিকচাৰ ইয়াৰ পৰা এইটো ফটো ল'লোঁ আৰু এটা ফটো লওঁ ইনচাৰ্ট পিকচাৰ মই যেনিবা যিকোনো এটা ফটো লওঁ অসুবিধা নাই এইটো লৈছোঁ দুটা ফটো লৈছোঁ প্ৰথমতে ইয়াৰ সাইজখিনি আপোনালোকে সৰু কৰা জানেই কেনেকৈ কৰিব লাগে ইয়াতে ৰেপ টেক্সট কৰি ল'ব যাতে সুবিধা হয় এনেকৈ মই ফটোৰ সাইজটো সৰু কৰি ল'লোঁ আৰু এটা ফটো ল'ব লাগিব মোৰ তাৰ কাৰণে ইনচাৰ্ট পিকচাৰ এইটোকে লওঁ স্কুৱেৰ কৰিছোঁ আৰু ইয়াৰ সাইজটো মই সৰু কৰি দিছোঁ ইয়াতে দেখা পাইছে মই কি কৰিছোঁ এটা ফটোৰ ওপৰত আৰু এটা ফটো ৰাখিছোঁ আপুনি এৰেঞ্জত যদি লক্ষ্য কৰে দেখা পাব ইয়াতে বিং ফৰৱাৰ্ড আৰু সেন্ড বেকৱাৰ্ড আছে এতিয়া মই যেটো ফটো মোৰ বেকৱাৰ্ড মানে তলত পিছফালে পৰি আছে আৰু ওপৰটো যদি বেকৱাৰ্ড আৰু ফৰৱাৰ্ড কৰিব লাগে আমি ইয়াৰ জৰিয়তে কৰিব পাৰোঁ এটো ওপৰত আছে নহয় মই সেন্ড বেকৱাৰ্ড কৰি দিওঁ দিয়াৰ লগে লগে তলত যেটো ফটো ৰাখিছিলোঁ হেতু ওপৰত আহি গৈছে আকৌ সেন্ড ফৰৱাৰ্ড কৰি দিওঁ আকৌ তলতটো ওপৰত আহি যাব ওপৰটো তলত গুচি যাব আপুনি তাৰ তলতে লক্ষ্য কৰিলে দেখা পাব ইয়াতে আছে সিলেকশন পেন এই সিলেকশন পেনত ক্লিক কৰাৰ লগে লগে আপোনাৰ খুফালে এটা নতুন ডায়লগ বক্স আহি যাব লিষ্ট এটা আহি যাব ইয়াত আছে পিকচাৰ 1 পিকচাৰ 2 পিকচাৰ 3 মানে মই যিমানকেইটা পিকচাৰ পেজটোত লৈছিলোঁ সেইখিনি ইয়াতে নাম্বাৰ ওয়াইজ আহি যাব ইয়াতে ধৰি লওক মোৰ এটা ফটো ইয়াৰ পৰা হাইড কৰি ৰাখিব লাগে মই ইয়াতে যদি ক্লিক কৰি দিওঁ হাইড হৈ গৈছে আকৌ যদি আনিব লাগে মই আকৌ ইয়াতে ক্লিক কৰি দিছোঁ আহি গৈছে ইয়াতে লক্ষ্য কৰিলে দেখা পাব ইয়াতে আছে শো অল হাইড অল আপুনি ইয়াৰ জৰিয়তেও শো অল কৰিব পাৰে হাইড অল কৰিব পাৰে একো কথা নাই আপোনাৰ যেটো ইচ্ছা তাৰ পৰা ৰাখিব পাৰে তাৰ কাহতে আৰু এটা অপচন আছে যেটো হল পজিশন এই পজিশন কি হয় মানে আপুনি যেটো ফটো লৈছে সেই ফটোটো পেজটোৰ ভিতৰত কি পজিশনত ৰাখিব বিচাৰে ইয়াতে মই এটো লৈছো ইয়াতে কি আছে পজিশন ইন টপ লেফট উইথ স্কয়াৰ টেক্সট ৰেপিং ইয়াতে কি হ'ব পজিশন ইন টপ সেন্টাৰ উইথ স্কয়াৰ মানে আপোনাৰ যেটো পজিশনত ফটোটো পেজটোত লাগে আপুনি আনিব পাৰে ফ্ৰেন্ডস ইয়াতে আছে কিছুমান ইন্টাৰেষ্টিং পিকচাৰ ইফেক্ট আপুনি ইয়াতে লক্ষ্য কৰিলে দেখা পাব পিকচাৰ ষ্টাইল বুলি এটা অপচন আছে এই পিকচাৰ ষ্টাইলত গৈ কিনে আপুনি ফটোৰ যেটো ফ্ৰেম আছে সেই ফ্ৰেমৰ ডিজাইন বিলাক চেঞ্জ কৰিব পাৰে ওয়াও দ্যাটস অ্যামেজিং চাইছে নহয় এটো পিকচাৰ ষ্টাইলৰ পৰা মই কৰিছো দে এই পিকচাৰ ষ্টাইল ইয়াতে লক্ষ্য কৰিলে আপুনি দেখা পাব এই পিকচাৰ ষ্টাইলত ফটো এটাৰ চাওক ডিজাইনটো চেঞ্জ হৈ আছে লগতে আপুনি ইফালে লক্ষ্য কৰিলে দেখা পাব যে পিকচাৰ বৰ্ডাৰ আছে
মানে ইয়াতে গৈ আমি কি কৰিব পাৰোঁ ফটো এটাৰ চাৰিওফালে বৰ্ডাৰ দিব পাৰোঁ মই এইটোকে দেখাই আছোঁ অলপ তলত লওঁ ফটোটো এইটোকে দেখাওঁ ইয়াত আছে ফটোৰ বৰ্ডাৰ ইয়াতে ফটো এটাৰ বৰ্ডাৰ দিব পাৰি এই বৰ্ডাৰবোৰৰ ডিজাইনো আছে তলত হোৱাইট মানে বৰ্ডাৰবোৰ ইমান মিহি মোটা যিমান আপোনাৰ লাগে আমি কৰি দিব পাৰি ইয়াৰ পৰা এইটো মই আউটলাইন ন কৰি দিলোঁ লগতে আৰু ইয়াতে পিকচাৰৰ ইফেক্ট আছে বিভিন্ন ধৰণৰ পিকচাৰ ইফেক্ট ইয়াতে প্ৰিছেট কৰিব পাৰি চাওক কি হয় চাইছে নহয় ৱাও এনেকৈ ডিজাইন কৰিব পাৰি আমি ইয়াতে আছে শ্বেডো মানে কি হ'ব ফটো এটা শ্বেডো আহি যাব তলফালে হওক ওপৰফালে হওক এই চাইছে নহয় এই মই শ্বেডো দিছোঁ এইটো মোৰ ফটো আৰু তলতে শ্বেডোটো আহিছে ইয়াতে ৰিফ্লেকশ্যন আছে আপুনি ৰিফ্লেকশ্যনো দিব পাৰে মই ফটো শ্বেডোটো প্ৰথমতে নান কৰি দিওঁ ইয়াতে আছে ৰিফ্লেকশ্যন ৱাও চাওক এই তলত ৰিফ্লেকশ্যন পৰিছে ফটো আৰু ৰিফ্লেকশ্যনৰ লগতে গ্লো আছে ইয়াতে মানে ফটোটোৰ চাৰিওফালে অলপ চমক উজ্জ্বলতা বৃদ্ধি কৰি দিয়া শ্বৰ্টেজ আছে ভিভেল আছে আপুনি 3D কৰি চাব পাৰে ইয়াৰ পৰা ফটোখিনি এনেকৈ আপোনাৰ যিটো ষ্টাইলৰ প্ৰয়োজন আছে আপুনি ইয়াৰ পৰা সেইখিনি ল'ব পাৰে ইয়াতে কিন্তু বিভিন্ন ধৰণৰ ডিজাইন ষ্টাইল আমি দেখা পাইছোঁ ইয়াতে লক্ষ্য কৰিলে আপুনি দেখা পাব যে যদি মই ফটোটো ধৰি লওক মই এইটো ফটো যে বনাইছিলোঁ ইয়াতে মোক কাৰোবাক লিখিব লাগে হেপী বাৰ্থডে হা এনেকৈ বিভিন্ন ধৰণৰ ষ্টাইল কৰি কিনে যদি আমাৰ ইয়াতে লিখিব লাগে হেপী বাৰ্থডে বুলি হেপী এনিভাৰ্চাৰী বুলি মই ইয়াতে যদি লিখিব লাগে তেনেহ'লে কেনেকৈ উইশ লিখিম তাৰ কাৰণে আমি যাব লাগিব ইনচাৰ্ট টেব আৰু ইয়াতে আছে অৰ্ডাৰ এই অৰ্ডাৰত গৈ ক্লিক কৰি দিয়াৰ লগে লগে আপুনি ইয়াতে বিভিন্ন ধৰণৰ অৰ্ডাৰ ষ্টাইল পাই যাব ইয়াতে ক্লিক কৰিলোঁ ইয়াতে আহিছে মই ইয়াতে লিখিম হেপী বাৰ্থডে ইয়াতে এই হেপী বাৰ্থডেটো মই আকৌ বিভিন্ন ধৰণৰ ষ্টাইল আৰু ডিজাইন লগাব পাৰি আপুনি হেপী বাৰ্থডেটো যেতিয়া লিখিছে ইয়াতে ফৰ্মেট টেব আহিছে ইয়াতে গৈ কিনে আপুনি টেক্সৰ ইফেক্ট দিব পাৰে টেক্সৰ কালাৰ চেঞ্জ কৰিব পাৰে এতিয়া মই প্ৰত্যেকটোৰ কাৰণে যদি ইফেক্ট আৰু কালাৰৰ বিষয়ে আলোচনা কৰোঁ ভিডিঅ'খিনি এনেই দীঘলীয়া হৈ যাব আপুনি লক্ষ্য কৰিলে ইয়াতে অকলে চাব ইয়াতে শ্বেডো আছে ৰিফ্লেকশ্যন আছে গ্লো আছে নহয় 3D আছে তাৰ তলতে এটা নতুন অপশ্যন আছে যিটো হ'ল ট্ৰান্সফৰ্ম এই ট্ৰান্সফৰ্মৰ জৰিয়তে আমি কি কৰিব পাৰোঁ ইয়াতে ফলো পাথ এটা অপশ্যন আছে ফলো পাথ কৰি দিয়াৰ লগে লগে এনেকৈ আমি ইয়াৰ টেক্সটখিনি বেকা কৰিব পাৰোঁ চাইছে নহয় বেকা কৰিব পাৰোঁ ওপৰফালে বেকা কৰিব লাগিলে আকৌ ফলো পাথত যাওক ট্ৰান্সফৰ্ম ওপৰটো কৰি দিয়ক এনেকৈ আপুনি অৰ্ডাৰ যিমান ষ্টাইল আছে ইয়াৰ পৰা কৰিব পাৰি ইয়াতে আপোনালোকে লক্ষ্য কৰিলে দেখাব কাৰেকশ্যন এটা অপশ্যন আছে কাৰেকশ্যন বাওঁফালে ওপৰত এই কাৰেকশ্যনত ক্লিক কৰিলে কি হয় আমাৰ ফটোবোৰৰ ধৰি লওক মই কিবা প্ৰডাক্টৰ যেনেকৈ এডভাৰটাইজ কৰে মুখৰ ক্ৰীমবোৰৰ ইয়াতে ধৰি লওক এইটো কি আছে মানে প্ৰথমবাৰ ইউজ কৰিলে এনেকুৱা হ'ব আকৌ এইটোত ক্লিক কৰক অলপ ব্ৰাইটনেছটো বঢ়াই দিওঁ ব্ৰাইটনেছটো বঢ়ালোঁ আকৌ এইটো ইয়াতে আকৌ অলপ চকচকা কৰি দিয়ক এইটো আকৌ অলপ চকচকা একদম ক্লিয়াৰ কৰি দিয়ক এই চাইছে নহয় কি হৈছে মানে আমাৰ ব্ৰাইটনেছ যিটো আছে ফটোবোৰত সেইটো লাহে লাহে বৃদ্ধি হৈছে ফেয়াৰ লাভলি এডভাৰটাইজবোৰ কৰে নহয় প্ৰথম 10 দিন ইউজ কৰিলে ইমান ধুনীয়া হ'ব পিছত 20 দিনৰ ক্ষেত্ৰত 20 দিন ইউজ কৰিলে এনেকুৱা ধুনীয়া হ'ব একমাহ ইউজ কৰিলে এনেকুৱা ধুনীয়া হ'ব তেম ফটোবোৰ এটা লক্ষ্য কৰিলে দেখা পাব মই কাৰেকশ্যনত গৈ কিনে কি কৰিছোঁ ইয়াৰ ব্ৰাইটনেছটো অলপ কম বেছি কৰি দিছোঁ ইয়াৰ তাৰ তলতে আছে ফটোৰ কালাৰ মানে ফটোটোৰ কালাৰ চেঞ্জ কৰিব পাৰোঁ ইয়াতে লক্ষ্য কৰক ইয়াৰ কালাৰটো চেঞ্জ হ'ব কালাৰ এনে মই ফটোশ্বপৰ কাৰণে এক্সট্ৰাকৈ ভিডিঅ' বনামে কিন্তু ইয়াতে মাইক্ৰ'ছফ্ট আছে যদি মই দেখাই আছোঁ কালাৰ চেঞ্জ কৰিব পাৰোঁ এইটো কালাৰটো চেঞ্জ হ'ল আৰু তাৰ তলতে আপোনালোকে আৰু এটা অপশ্যন আছে যিটো হ'ল আৰ্টিষ্ট ইফেক্ট
আৰ্টিষ্ট ইফেক্ট আৰ্টিষ্ট ইফেক্টত গ'লে কি হয় চাওক মই মানে এনেকুৱা লাগে যে ফটোবোৰ যাতে আমি কাঠ পেঞ্চিলেৰে হওক বা কলমেৰে আৰ্ট কৰিছোঁ এই আৰ্টিষ্ট ইফেক্ট যিটো আছে এইটো আমাৰ আৰ্ট কৰা যেন লাগে ফটোবোৰ ইয়াত আছে চেঞ্জ পিকচাৰ মই ইয়াৰ জৰিয়তে কি কৰোঁ বাৰু পিকচাৰ এইটো লৈছোঁ ধৰি লওক মোৰ ভাল লগা নাই মই ইয়াতে চেঞ্জ কৰিব পাৰোঁ ইয়াতে আমি ৰিছেট কৰিব পাৰোঁ লগতে ইয়াতে আৰু এটা অপশ্যন আছে যিটো হ'ল ৰিমুভ বেকগ্ৰাউণ্ড এই বেকগ্ৰাউণ্ডৰ কাৰণে মই ফটোশ্বপত ভিডিঅ' দিম অতি সোনকালে ফটোশ্বপৰ ভিডিঅ' বনাম এইটো বেকগ্ৰাউণ্ড ৰিমুভ কৰিব পাৰি তে ফটোৰ এইখিনিয়ে ইফেক্ট আমি আলোচনা কৰিলোঁ অনতিপলমে আমি মাইক্ৰ'ছফ্ট ৱৰ্ডৰ পৰৱৰ্তী ষ্টেপৰ ভিডিঅ'খিনি আগবঢ়াম ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ